মৰাণত কটকটীয়া নিৰাপত্তাৰ মাজত চলিছে পাঠান। মৰাণৰ হাউচফুল টকিজত চাৰিটা দৰ্শনী আগতীয়াকৈ হাউচফুল। বহু বিতৰ্কৰ অন্তত আজি মুক্তি পালে পাঠান বোলছবি। বহু চৰ্চিত পাঠান বোলছবিক লৈ দেশজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া। পাঠান বোলছবিক লৈ বিতৰ্ক অসমতো অব্যাহত আছিল। বোলছবিক লৈ প্ৰথমবাৰৰ বাবে অসমত সৃষ্টি হৈছে এই বিতৰ্ক। বিতৰ্ক হৈ থকাৰ মাজতে আজি মুক্তি পোৱা পাঠান ছবি দেশৰ লগতে অসমৰ ছবিগৃহতো মুক্তি পাইছে। বিতৰ্ক হলেও মুক্তি পোৱাৰ পূৰ্বে টিকট বিক্ৰী হ'ল পাঠানৰ। আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে মৰাণতো কটকটীয়া নিৰাপত্তাৰ মাজত চলিছে পাঠান। মৰাণৰ একমাত্ৰ ছবিগৃহ হাউচফুল টকিজত আৰক্ষীৰ এটা বৃহৎ দলে নিৰাপত্তা দিছে যাতে কোনো হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি নহয়। নাই নাই, এইটো মানে এটা কণ্ট্ৰভাৰ্চিয়েল হৈ আছেতো, সেইটো কাৰণে আমি এটা মৰাণত যাতে শান্তিপূৰ্ণভাৱে মানে আমি আগন্তুক 26 জানুৱাৰী আহি আছে নহয়, তাৰ কাৰণে আমি এটা ডিউটি কৰি আছোঁ। লগতে ইয়াতে যাতে কোনো ধৰণৰ আন্তঃ ইনচিডেণ্ট নহয় তাৰ কাৰণে আমি এটা মানে ডিউটি এটা লগাইছোঁ। 26 জানুৱাৰীক লৈ পিনে নহয় 26 জানুৱাৰীত আমাৰ সন্মুখত থাকে অল মানে মৰাণত আমাৰ ডিউটি চলি আছে, প্লাছ চিনেমা নতুন চিনেমা এখন পাঠান লৈ পেলাই কিবা এটা মানুহৰ মানে এটা ই হৈ আছে, সেইটো কাৰণে ইয়াত ডিউটি লগাইছে। দুটা ডিব্ৰুগড়ৰ পৰা আহিছে, আমাৰ 26 জানুৱাৰী বুলি আহিছে আৰু এইটো বুলি আহিছে, আমি দুটা ডিউটি লগে আছে। হয় হয়, এইটোতো আমাৰ 26 জানুৱাৰীটো আমাৰ 27 তাৰিখলৈকে চলিবই, গতিকে এই দুটা ডিউটি চলি আছে। বৰ্তমান পাঠানখনৰ কণ্ঠবাজি হৈছে বায়কত কৰিছে, সেইটো কাৰণে প্ৰশাসনৰ পৰা দিয়া হৈছে হাউচফুল টকিজত, সেইটো কাৰণে আমাৰ প্ৰশাসন কালি নিশাও আছিলে নেকি? কালি নিশা আহিছিলে, নিশা অলপ ডিউটি কৰি পিনি তেওঁলোক গ'ল। ৰাতিপুৱা কিমানজন দেখিছে আপোনালোকে? ৰাতিপুৱা এতিয়া আমি প্ৰায় 20 জনৰ ওপৰত প্ৰশাসনৰ পৰা মানুহ আহিছে। ফিল্মখন আজিৰ পৰা আৰম্ভ হ'ব, প্ৰথম শ্ব'টো 11টা বজাত, আমি 4টা শ্ব' লগাইছোঁ, 11টা, 2টা, 5টা আৰু 8টা বজাত। আটাইকেইটা এতিয়ালৈকে প্ৰায় আমাৰ হাউচফুলেই হৈছে আজি 4টা শ্ব'। কালি পৰহিৰ কাৰণেও টিকেট গৈ আছে। পাঠান চিনেমাটো চিনেমা হয় ন, এইটোত পাঠানত আৰু ৰাজনীতি আনিব নালাগে আৰু। চিনেমা ওলাইছে যেতিয়া ইমান দিনৰ মূৰত শ্বাহৰুখ খানৰ চিনেমা চাম, ভাল লাগিব আশাবাদী, আমি চিনেমাখন অত্যন্ত ভাল হ'ব বুলি আমি আশাবাদী। অসমীয়া চিনেমা চাওঁ, আগন্তুক বেজবৰুৱা আহি আছে, অনুৰ আহি আছে, আমি দুইখনে চাম বুলি আমি ভাবিছোঁ। আৰু আমি খুব আশাবাদী, অসমীয়া চিনেমাও আগতকৈ বহুতখিনি ভাল হৈছে আৰু আমি আশা কৰিছোঁ আৰু ভাল হ'ব, আৰু আগবাঢ়ি যাব। আমাৰ শুভেচ্ছা থাকিলে অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীলৈ।